নমস্কাৰ আপোনাক সকল আপোনালোক সকলোকে মুনমি অসমীয়া ছোৱালী মুনমি গাৰ্ল চেনেললৈ মুনমি গাৰ্ল চেনেল নমস্কাৰ পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আমাৰ মনিটী আখাৰ আলোচনীৰ বাবে আমি কি কৰিছোঁ তাকে দেখাবলৈ আপোনালোকৰ কাষে ভিডিঅ'টো আগবঢ়াম এয়া মই অলপমান হাকনিবাৰীলৈ গৈছিলোঁ তাকে দেখাইছোঁ আৰু ভিডিঅ'টো চাব যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কণমানীসকলে ক'বই আমি আলোচনী কোনদিনাখন উন্মোচন কৰিম কিমান বগৰী লাগিছে চাওক কিন্তু ভাটৌ চৰাই এফালৰ পৰা একদম পূৰা খাই গৈছে মায়ে কালি পাৰি শুকুৱাইছে এইজোপা খুব টেষ্টি হয় বগৰীজোপা খাবলৈ হওঁতো আমাৰ ঘৰ এইটো আমাৰ ভঁৰাল আৰু ধান মাৰিলে বাবে খেৰবোৰ এনেদৰে আছে এখিনি ইয়াত ভৰোৱা হ'ল এইটো ঘৰতে মই জন্ম হৈছিলোঁ এইটো হৈছে আমাৰ পুৰণা ঘৰ তই ইমান ধুনীয়া বাচ্ছা ডুবুৰী কি কৰিছা মন এতিয়া খা আলোচনী উন্মোচনৰ বাবে কণমানীসকলে কাম কৰি আছে দিবৰ বাবে বনাই আছে এফালে ধুনীয়াকৈ গোলাপ ফুল বনাইছে ডুবুৰে কি কৰিছা ৰং কৰি আছো কিহত ৰং কৰিছা এডাল গছৰ গছৰ কৃষ্ণ চূড়াৰ বনাবলৈ আৰম্ভ কৰিছে আৰু ৰিম্পীয়ে ইমানখিনি বনালেই আৰু সম্পূৰ্ণ হ'লে দেখুৱাম কেনেকুৱা হয় কেতিয়াবা ভাষণ দি আছা কেতিয়াবা ভাষণ দি আছে আৰু তেতিয়া ময়ো জন্ম হোৱা নাই কণকণি তনুৱে কেতিয়াবা ভাষণ দিছে এয়া যেতিয়া খাবলৈ আহিব কাম চাম এৰি একদম পূৰা খোৱা ৰে মৌচুমী দুবৰীয়া চুলি হাইলাইট কৰিলে আমাৰ টিভি চিৰিয়েলৰ যোনবোৰ কেৰেক্টাৰ হয় বা এক্টৰ হয় তেহেঁতক আমি ভাবিম ভাষণ দি কি কয় ডিস্কাশ্যন কৰি আছো আপোনাৰ সকলোকে অসমীয়া কোনে আহে কাৰ্টুনটো বজালে আজি তনুৱে এটা নতুন শব্দ ক'লে দেই সি প্ৰতিবাৰে হেনো এই কম নহয় মাজত মই ইণ্টাৰেকশ্যন কৰিছো মানে চিঠি তনুৱে হেনো বোলে প্ৰতিবাৰে ভাষণ দিয়ে আলোচনী আৰু সি হেনো বোলে 1948 পৰা সি আলোচনী ভাষণত দিয়ে ভাষণ দিয়ে আলোচনী সি সেইটো সময়ত জন্ম হৈছিলে নে সি জন্ম হোৱা নাই মুন্মি বাই জন্ম হোৱা নাই কৈ দিয়া আকৌ মই এতিয়া লাঠিবোৰ কালাৰ কৰি আছো দুবৰী বল দো কব হম লোগ 5 জানুৱাৰী কো ওই মাই গড কিমান নম্বৰ 9 মেগাজিন পাব্লিছ কৰেগে
तो आप लोग उस समय के लिए इंतजार करिएगा। देवा आँखों में देवा हिंदी कुछ। हाँ, 5 जनवरी को क्या है? ओ, ओ, 5 जनवरी को और एक बहुत ही अच्छा त्योहार है। त्योहार? की कुछ ले? दिन है हाँ। आउट आकर दिन है? उस दिन को मुन्नी बा का जन्मदिन है। दिन को उस दिन मुन्नी बा का मैं हिंदी निमंत्रण प्रो ना है और 5 जनवरी इट इज मुनबा's बर्थडे सो प्लीज वेट टिल देयर एंड शी विल अपलोड हर यूट्यूब वीडियो ऑन 10 जनवरी मे बी आई गेस ए सिंगल है कोनो या सिंगल बाल प्लीज वेट टिल हागोर गंगमत कत न हतुरिलो তথাপি তো হুয়া নাই কান্ত এ ফুল বালাস তথাপি মনৰ মোৰ প্ৰখণ্ড সাগৰৰ মানে খান্ত ৱা বহুত ভাল বিট প্ৰাইজ সার্টিফিকেট এখিনি হৈ গল কম্পিটিশন হেখিনি কি হিধান্ত হ'ব এতিয়া 1 2 3 স্টার্ট ও যাদব আৰু এনেকৈ হাঁহি ধেমালিৰ মাজেৰে আমাৰ কামবোৰ আগবাঢ়িল আৰু তেওঁলোকে খুব ধুনীয়া ধুনীয়াকৈ বনালে উপহাৰ দিবৰ বাবে যিহেতু আমাৰ হাতত মূলধন একেবাৰে কম থাকে সেয়ে কণমানীসকলক যি শিকাওঁ তেওঁলোকে শিকে আৰু খুব ধুনীয়াকৈ তেওঁলোকে বনাই উপহাৰ দিবৰ বাবে ধুনীয়া ধুনীয়া বস্তু বনায় আৰু ভাল লাগে অনুষ্ঠানত এইবাৰ 5 জানুৱাৰী তাৰিখে আমি অনুষ্ঠান অনুষ্ঠিত কৰিবলৈ লৈছোঁ আলোচনী উন্মোচন আমাৰ এবাৰ 9 নম্বৰ আলোচনী আৰু ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো